তেজপুৰৰ হলেশ্বৰৰ এইজন যুৱকৰ নাম মানস প্ৰতিম শৰ্মা। যুৱকজনে নিজৰ ঘৰতে খুলিছে এখন ছাগলীৰ ফাৰ্ম। দুহেজাৰ তেৰ চনত মাত্ৰ তিনিটা ছাগলীৰে আৰম্ভ কৰা এই ফাৰ্মখন তেজপুৰ গড ফাৰ্ম নামেৰে সকলোৰে মাজত জনপ্ৰিয়। ৰাজস্থান, হনুমানগড়, পঞ্জাব, পশ্চিমবংগ, ৰায়গঞ্জ আদি ঠাইৰ পৰা এই ছাগলী পোৱালিসমূহ ক্ৰয় কৰি আনি এই ফাৰ্মখনতে প্ৰতিপালন কৰে যুৱকজনে। পূৰ্বতে বিটেল, বাৰ্বেৰী আদিৰে ফাৰ্মখন চলাই অহা যুৱকজনে বৰ্তমান সময়ত সম্পূৰ্ণ লোকেল ছাগলীৰ প্ৰজাতিৰে সুন্দৰভাৱে এই ফাৰ্মখন চলাই আহিছে। এই ফাৰ্মত ডাঙৰ হোৱা ছাগলীবোৰক এটা নিৰ্দিষ্ট সময়ত অসমৰ প্ৰত্যেক জিলাৰ লগতে ভাৰতৰ বিভিন্ন ঠাইত বিক্ৰী কৰা হয়। বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰত্যেকখন ৰাজ্যতে এই ফাৰ্মখনৰ ছাগলীসমূহ লৈ যোৱা হয়। এই ফাৰ্মখনৰ পৰা উৎসৱৰ সময়ত সৰ্বোচ্চ 35,000 টকালৈকে একোটা ছাগলী বিক্ৰী হোৱা পৰিলক্ষিত হয়। বৰ্তমান সময়ত শৰ্মা ডাঙৰীয়াই এই ফাৰ্মখনৰ পৰা বছৰি 5-6 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। যি সময়ত দেশত নিবনুৱা সমস্যা দিনে দিনে বৃদ্ধি পাবলৈ ধৰিছে, তেনে সময়তে তেজপুৰৰ মানস প্ৰতিম শৰ্মাই ব্যৱসায় কৰি স্বাৱলম্বীৰ পথ বাছি লৈ বৰ্তমান সময়ত যুৱক যুৱতীৰ মাজত বহুত জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে। তেজপুৰৰ পৰা গৌতম জ্যোতি শৰ্মাৰ প্ৰতিবেদন, News18।